Suppose kita mau kubat putih gol aru aru, hati anak ahi saja tube tuh di napa ya, apa nato problem aja apa nato jadi logot noi aja. Tensionnya putih gol, dukanik mati, apa nih kayak puru mana milai lo pari. Aru ya kan aja guys, biaya sel apa nato buru biaya mana buru mana tire mana friendor biaya. Tuh mau mati sel soalir biaya, tuh sila ahi pa biaya apa tuh jago icha sel, gitu kan jadi kalau lo kamu tagi bola kila lo apa nato kamu cerita gorot kuy gini tuh juan hol tuh biaya sel pronita sore pronita, tuh video tuh saya satu juan hol kita kamur karena. Do bayana papa kintu tai jabo guys biat aro tai mo loman vlog koribor chhi kin apnalok loman dekham bar bisot agare moi mul kam kini korilo tar bisot tai ki dekhai asu biat jua aro guys eya hoise pachala tanor bitorot ajikli bhal ata baro apnar signal tingle mane traffic police thake yat ene agore nasil baro kintu etia thake aro mane bhal hoise kintu holo ki koribo gari bike iman beshi mane police o ki korbo aro bhai nei apnar iman beshi gari bike hoise apnar saun তো কোনে কো জব হিসাব নাই গাড়ি পার্ক করলো পাল নিহে পাল আর গাইস আমি জামি ইয়া দেখুন দোকান আছে ইয়াত জাম কিন্তু ইয়াত তো আপনার গাড়ি থো জায়গা তো অখম ভাব মানে আপনার মানে তো পকে লই যাবল গাড়ি সারি ইয়াত ছ ডাঙ্গা ডরকে লিখিত আছে নো পার্কিং নো পার্কিং লিখিত আছে ইয়ার আর ওইতে আমি থম কোট তাকে ভাবিছো কথা তো গাইস বহি বহি ভাবিলু যে মোর চুলি কিন্তু লম্বা হইছে দেখুন অলপ মই মিলাই লও তো আইছো জিটুকে আৰু জেমছৰ আপোনাৰ চুলি তুলি কাটি ললে চুলি মানে আপোনাৰ দাড়িখিনি মিলাই ললে যাওঁ থিয়াক দেখি মই ভাবিছিল এনে বহি ছিল তো মোৰ চুলিখিনি অলপমান হেই হৈছিল অলপমান মানে চুলি দাড়ি দাড়ি মানে ইমান হেই নাই কিন্তু যিখিনি আছে সেইখিনি ধুনীয়াকৈ মিলাইছিল এটা ফ্রেশ ফ্রেশ হয় বহুত হাৱা কাৰণে পুৰা ফ্রেশ মানে পূজাৰ পিছত মিলাই লৈছো এখানে তাইটো লগ হৈছে পূজা কলেজৰ লগত বহা নেকি তে ঐ গাইস পূজা যাৰ পিছত মিলাইছো পূজাৰ আগত নহয় পূজা যাৰ পিছত ফ্রেশ হৈ ললো আৰু কথাটো হৈছে যে এতিয়া আপোনাৰ টাইম হৈছে আপোনাৰ এটা বাজি গল
আৰু হেইনা ভাবিছিলোঁ যে গাড়ীখন দেৰিকৈ আহিলোঁ যাম মেলত গুচি যাম ঘৰত কিন্তু এতিয়া যিহেতুকে এটা বাজি গ'ল অলপমান টাইম হ'ল আমাৰ তাতে অলপ টাইম লাগিল তই ভাবিছোঁ গাড়ীখন চাই যাওঁ যদি গাড়ীখন আছে লৈ যাওঁ আৰু যদি নাই মানে হোৱা নাই যদি কামটো যদি হোৱা নাই অকণমান দেৰিকৈ আহিম মই লৈ যাম গাইছ আৰু জেমছে ওলাব কালি নহ'লে পৰখি ৰাইডত আৰু জেমছে অহাৰ পিছত আৰু আমি এটা ৰাইড মাৰিম আৰু চাওঁ আপোনালোকে কেনেকুৱা পায় কাৰণ মানে বহুত ধৰক ডেৰ বছৰ হ'ল ময়ো ক'তো যোৱা নাই ৰাইডত যোৱা নাই বা তেনেকৈ ঘূৰিব যোৱা নাই গৈছোঁ হ'লেও ট্ৰেইনত গৈছোঁ উল্টাই পাল্টাই এনেকৈ গৈছোঁ ঘূৰিব কিন্তু বাইকত ৰাইডত যোৱা নাই তো এটা আমি শ্বৰ্ট ৰাইড এটা মাৰিম অসমৰ ভিতৰতে ক'ত মাৰোঁ কম জেমছ মই ডাব্লিউ যাব চাগে তো লগৰ দুজন মাৰো যাব তো তেনেকৈ আমি মাৰিম যদি আপোনালোকে যদি ভাল পাইছে তেনেকৈ আমি আকৌ ৰাইডত গাইজ আহি যাম অ'কে আছোঁ গাড়ীৰ কাম চাম ধুনীয়াকৈ হৈ গ'ল কিন্তু এটা বস্তু লগোৱা নহ'ল সেইটো অৰ্ডাৰ কৰা হৈছে তো আপোনাৰ কালি পৰহিৰ ভিতৰত আহি যাব আৰু এতিয়া মই গৈছোঁ ঘৰত এতিয়া আপোনালোকে বড়ো বিয়াখন যাওঁ যোনখনত মোৰ যাব বহুত বেছি ইচ্ছা আছিল কিন্তু যোৱা নহ'ল দেখিছে এই দুটা বাজে আৰু তো এতিয়াই জাষ্ট গাড়ীৰ কাম হ'ল আহিলোঁ এতিয়া ঘৰত যে আৰু অলপমান কিবা কাম আছে সেইখিনি কাম কৰিব লাগে আৰু তাৰপিছত আৰু সেইকাৰণে টাইমটো নিমিলিল দুপৰীয়া মাতিছিল যোৱা নহ'ল কিন্তু তাই গৈছে আৰু আজিকালি মানে তাই কি ভ্লগ কৰোঁ কৰোঁকৈ থাকে তো মোক কৈছোঁ অলপমান ভ্লগ বনাই দিবা তো আমাৰ অডিয়েঞ্চ অলপ চাই ল'ব যোনে যোনে দেখা নাই বা যোনে গম পায় তো গম পায় তো এতিয়া আপোনালোকে অলপমান উপভোগ কৰোঁ বড়োৰ বিয়া বহুত ধুনীয়া হয় শুনিছোঁ কিন্তু গৈ পোৱা নাই তো তাই ধুনীয়াকৈ অলপমান তাইক শ্বৰ্ট ল'ব দিছোঁ ভ্লগ কৰিব দিছোঁ তাই দেখাব আপোনালোকে চাওক আৰু তাই ভ্লগটো খতম কৰাৰ পিছত আমি লগ পাই আছোঁ মোৰ কাম চামৰ কামখিনি কৰোঁ তাৰপিছত লগ পাই আছোঁ মই গাইছ হেল্ল' গাইজ আজি হ'ল 27th of January আৰু মই আহিছোঁ কলিগৰ বিয়া খাব এখন বড়ো ৱেডিং চ' ভাবিছোঁ আপোনালোক অলপ দেখাই দিওঁ আপোনালোক ভিডিঅ'টো চেণ্ড কৰি দিওঁ এই আমি ভিতৰলৈ গৈ আছোঁ গাইজ লাজ লাগে ভিডিঅ' বনাব এনিৱে গৈ থাকোঁ এইজনী কইনা থেংক ইউ হেল্ল' গাইজ চ' গুড ইভিনিং এতিয়া বাজিছে আপোনাৰ 5:30 আৰু মই এতিয়া আকৌ যাম বিয়া খাব প্ৰণীতাৰ আমাৰ দুজনীকে কলিগছৰ বিয়া আছিল খালোঁ দিনতে খালোঁ এতিয়া আকৌ যাম কাৰণ ঘৰৰ ওচৰতে হয় যাম দিনত পিন্ধি গৈছিলোঁ ব্লু কালাৰৰ চাদৰ মেখেলা এযোৰ দেখিছে চাগে অলৰেডি ইনষ্টাগ্ৰামত ফটো আপলোড কৰা আছে আৰু সৰু সৰু অকণ সৰু সৰু ভিডিঅ' ক্লিপছো লৈছিলোঁ চ' তাতে দেখিছে চাগে চ' এতিয়া মই পিন্ধি যাম চেৰাৰা যিটো মোক বাৰ্থডেত গিফ্ট দিছিলে এইটো যিটো মোৰ বাৰ্থডে গ'ল December 19th তো মোক মোৰ হাজবেণ্ডে গিফ্ট দিছিলে চেৰাৰা তো মই সেইটো পিন্ধিম ক'তো পিন্ধা নাই চ' আজি ফাৰ্ষ্ট টাইম সেইটো পিন্ধি যাম আগতে পিন্ধিও পোৱা নাই বোলো চেৰাৰা এনেই কুৰ্তি নৰ্মেল কুৰ্তি চেলৱাৰ তেনেকুৱা পিন্ধো আজি অলপ চেৰাৰা পিন্ধি যাম চাওঁ কেনে লাগে বেয়া লাগিলে আজি পিন্ধিমে নহ'লে পিন্ধাই নহ'ব দেখোন ক'ত পিন্ধিম তো আল্টিমেটলি মই পিন্ধিয়ে যাম তাৰমানে চ' দেখাই আছোঁ দিয়ক গাইজ এতিয়া পিন্ধি যাম মই এইযোৰ এইটো কুৰ্তিটো এইটো আপোনাৰ চেৰাৰাটো এইখন দুপাট্টা ইয়াৰিংছ এই সৰস্বতী পূজাত যোৱাকালি পিন্ধাযোৰে পিন্ধি যাওঁ এইযোৰে মিলিছে দেখোন কালাৰ কালাৰ গোটেইখিনি এইযোৰে ভাল লাগিব ওলাইছোঁ স্কুটিত যাম যিহেতু চুৱেটাৰ টুইটাৰ চব পিন্ধিছোঁ তাতে যাই খুলি দিম যাম বল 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 যাম বল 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 দিছে আমাৰ এয়া ৰেলৱে অফিচ ৰিপাব্লিক ডে আছিলে যে চ' চাওক কি ধুনীয়াকৈ লাইটনিং কৰিছে আহি পালোঁ কেই পালে যায় এয়া আমাৰ কইনা প্ৰণীতা তাইও তাইৰো এটা জৰু চেনেল এটা আছে না খুব ধুনীয়া কিন্তু মই আজি বনাবই টাইম পোৱা নাই কাৰণে ইমান বিজি বিয়াত খুব ধুনীয়া ব্লগ বনাই গাইজ মই লিংকটো দি দিব মৃণালে মই ক'ম চাবচোন ৰেচিপিজ ফ্ৰম এভৰিথিং বহুত ধুনীয়া ব্লগ বনায় আৰু খুব ধুনীয়া ডেন্স কৰে এভৰিথিং মাল্টি টেলেণ্টেড হয় তাই অ'কে তাইৰ ভিডিঅ'টো খতম হৈ গ'ল তাই গৈছিলে বিয়াত আৰু তাইৰ ভিডিঅ'টো চাই চাই হৈ গ'ল গধূলি আৰু এতিয়া হৈ গৈছে ৰাতি তো গাইজ মানে তাইক দেখাইছে প্ৰায় যিমানখিনি পাই দেখাইছে প্লাছ নৰ্মেল ব্লগ কৰিছে আৰু কিন্তু তাই একদম বহুত বেছি ভালকৈ দেখাব নোৱাৰিলে সেইটো ময়ো গম পাইছোঁ কিন্তু তাইৰ ঘৰৰ পৰা যিমানখিনি পাৰিছে তাই দেখাইছে আৰু তো মানে দুইটাই মিক্স কৰি এটা ভিডিঅ' বনাই দিলোঁ মানে বিয়াখনত ময়ো যাম বুলি ভাবিছিলোঁ কিন্তু নহ'ল কিন্তু যিয়ে নহওক প্ৰণীতা চেনেলৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম গাইজ আপোনালোকে যাওক মৰম দেখাওক যিহেতুকে তাইও কৈছে যে মিনালে দি দিব লিংকটো আৰু গাইজ অলপমান দেখাবৰ সন্মানৰ কথা আছে মোৰ ডিছক্ৰিপশ্যন লিংক দি দিছোঁ আৰু প্ৰণীতা চেনেলত গৈ কিনে আপোনালোকে দিব মৰম আৰু তাইৰ ভিডিঅ'ত প্ৰণীতাৰ ভিডিঅ'ত কমেণ্ট কৰিব মানে আমাৰ পৰা আমাৰ মানে ফেমিলিৰ পৰা যাবলৈ লিখি দিব ধুনীয়া আৰু গৈ যেনেকৈ মিক্স কৰি যে আমি দুইটাই যে ভিডিঅ'টো বনালোঁ এইটো কেনেকুৱা লাগিছে ক'বচোন তেতিয়া মানে যদি ভাল লাগিছে
পিছলৈকে এনে বনাব ট্ৰাই কৰিম, কেতিয়াবা যদি ক'ৰবাত থাকে মই বেলেগত থাকোঁ বা দুইটাই এনেকৈ মিক্স কৰি যদি বনাই দিব পাৰোঁ বা আপোনালোকে যদি এনেকৈ চাই ভাল লাগিছে তো কৈ দিব, এনেকুৱাকৈ অলপ বনাব ট্ৰাই কৰিম আৰু। তো গাইজ যি নহওক এই ব্লগটো খতম কৰিম ইয়াতে, যদি ভিডিঅ'টো ইয়ালৈকে চাই কিবা এটা ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰা গোটেইখিনি কৰক, আৰু যদি এতিয়ালৈকে মোৰ হিচাপ ফ'ল' কৰা নাই হিচাপ ফ'ল' কৰি লওক, লিংক ডিচক্ৰিপশ্যনত আছে। তো সকলোকে লগ পাম, হিচাপ কৰি দিলে দাদা, বাই বাই।